আমাৰ কাৰণে কাৰ্বিঅৰৰ কাৰণে বিশেষকৈ আমাৰ পাহাৰীয়া জিলাৰ কাৰণে ইয়াৰ জনগোষ্ঠীৰ কাৰণে জাগৰণৰ কাৰণে যিটো নৱজাগৰণৰ যি চেতনা আজি মানে অসম গ্ৰন্থমেলা বা আছাম বুক ফেয়াৰ যিটো আজি 2023 খ্ৰীষ্টাব্দৰ যি দীপৰ অনুষ্ঠিত হৈছিল এইটো আমাৰ কাৰণে এটা যে ইমান ভাল খবৰ মইতো বহুত খবৰে পাওঁ ভাল ভাল খবৰ কিন্তু তাতোকৈ এইটো যে ইমান ভাল খবৰ মোৰ কাৰণে অন্যৰ কাৰণে হয় নাজানো দেই কিন্তু মই এজন লেখক বুলি নহয় আৰু মই যিহেতু মোৰ গ্ৰন্থৰ প্ৰতি মোৰ এটা কিবা আছে গতিকে মই সেইফালৰ পৰা আৰু বিশেষকৈ গ্ৰন্থৰ মাজেদি যে জ্ঞান পাব পাৰি মানে যিটো মানুহৰ চিভিলাইজেশ্যন সভ্যতা বিকাশৰ কাৰণে গতিকে এই গ্ৰন্থ যে আহিব এইটো বিশেষকৈ অসম প্ৰহণ পৰিষদৰ এইটো এটা আয়োজন কৰিছে আৰু বিশেষকৈ আমাৰ জিলাৰ কাৰ্বি আংলং জিলাৰ উপায়ুক্ত মহোদয়ৰ যিখিনি প্ৰচেষ্টা সেইখিনি শলাগ নল'লে নোৱাৰিলোঁ আৰু ইমান ধুনীয়া কৰিছে আৰু মই সেইকাৰণে কৈছোঁ যে মই ডিপু চহৰলৈ ওলাই গ'লে যিহেতু পষ্টাৰিং যিবিলাক দেখিছোঁ লগাই থৈছে সেইবিলাক দেখিলে যে সঁচাকৈ এজন গ্ৰন্থই আজি গোটেই ডিপু চহৰ যে বিয়পি গৈছে গোটেই কাৰ্বিআংলং এই যিটো এইটো যিটো জাগৰণ আনিছে নহয় সেইটো কোনোবাই উপলব্ধি কৰিব পাৰে নোৱাৰে মই ক'ব নোৱাৰোঁ কিন্তু মই নিজাভাৱে মই ইমান ধৰণে মানে কিবা কৰিছোঁ যে মই সঁচাকৈ মই অভিভূত হৈ গৈছোঁ আছাম বুক ফেয়াৰ আজি ছেকেণ্ড মণিমন্ত শইকীয়া তেখেতক আমি মঞ্চত বিচাৰিছোঁ পতা হৈছে প্ৰথমে আগত কাৰ্বি আংলং ডিপুটি কমিশ্যনাৰ আছে আংগুমথন আংগুমথন দিনতে তেখেতে ইয়াত প্ৰথমবাৰ কাৰ্বি আংলং কাৰণে এটা বুক ফেয়াৰ গ্ৰন্থমেলা ইয়াত পতা হৈছে কিন্তু এবাৰ আমাৰ কাৰ্বি আংলং আমাৰ ডিপুটি কমিশ্যনাৰ বহুত এক্টিভ আপোনালোকে জানে তেখেত আমাৰ ভাগ্যৱতী বাইদেৱে তেখেতে আজি ইনিচিয়েটিভ লয় সেইটোতো আমি ইয়াৰ সাতদিন কাৰ্যসূচী যিটো ডিফু আজি আয়োজন কৰা হৈছে গতিকে তেখেতক আমি কাৰ্বি আংলং ৰাইজৰ হৈ তেখেতক ধন্যবাদ দিছোঁ আৰু অসম গ্ৰন্থমেলা যিটো আজি আজি উদ্বোধন সভাত আজি আমাৰ অসম চৰকাৰৰ পৰা মাননীয় মন্ত্ৰী যোগেন মোহনে ইয়াত উপস্থিত আছে আৰু ইয়াৰ সাতদিন কাৰ্যসূচী আছে আজিৰ পৰা আৰম্ভ কৰা হৈছে মই কাৰ্বি আংলং ৰাইজ লগতে অসমত সকলো বুদ্ধিজীৱী লগতে যিবিলাকৰ গ্ৰন্থ মেলা যিটো আজি আমি কাৰ্বি আংলং ইয়াত পাতিছে সেই গ্ৰন্থমেলা সকলোৱে আহি অংশগ্ৰহণ কৰে আৰু ভাল ভাল কিতাপ ইয়াত আছে সেই গ্ৰন্থবিলাক ইয়াতে কিনে আৰু কাৰ্বি আংলঙত যিমানখিনি ডিপাৰ্টমেণ্ট আছে সেই ডিপাৰ্টমেণ্টবিলাক মই অনুৰোধ কৰিছোঁ যে সকলো ডিপাৰ্টমেণ্টে ইয়াত সেই গ্ৰন্থবিলাক গ্ৰহণ কৰি কিনি যে অফিচত এইটো থ'ব লাগিব আৰু সেইবিলাকৰ আটাইতকৈ মূল্যৱান গ্ৰন্থবিলাক ইয়াত আছে আমি কেতিয়াবা বুকষ্টল বিচাৰিলেই নাপাব কিন্তু সেইটো ইয়াত ডিফু আহি সেই ভাল ভাল বুকবিলাকত আহি ইয়াত ডিফু আমাৰ ঘৰৰ ভিতৰতে বা ঘৰ মুখতে এতিয়া সেইটো গ্ৰন্থমেলা পতা হৈছে তাৰ কাৰণে মই কাৰ্বি আংলং সকলো বুদ্ধিজীৱীৰ লগতে আমাৰ জ্যেষ্ঠ নাগৰিক লগতে নতুনকৈ উঠি অহা যুৱক যুৱতীবিলাকক ইয়াৰ সেই গ্ৰন্থবিলাকত সেইটো কিনিবৰ কাৰণে মই আহ্বান জনাইছোঁ মই খুব অভিভূত হৈছোঁ আনন্দিত হৈছোঁ কাৰ্বি আংলং প্ৰথমবাৰৰ বাবে অসম প্ৰশাসন পৰিষদৰ দ্বাৰা বুক ফেয়াৰ অনুষ্ঠিত হৈছে আজি সাতদিনৰ কাৰণে আৰু প্ৰথম দিনাই কাৰ্বি আংলঙত অপৰূপ আৰ্লিং নামৰ এখন গ্ৰন্থ জিলা প্ৰশাসনৰ উদ্যোগত দৃষ্টি বাইদেউ তত্বাৱধানত এখন উন্মোচিত হৈছে ইয়াতে 25টা সৰু বৰ জাতি জনগোষ্ঠীৰ তেওঁলোকৰ কালচাৰ ট্ৰেডিশ্যন সকলোখিনি তাতে লিপিবদ্ধ আছে যিখিনি আমি সকলোৱে জনা উচিত আৰু এইখিনি আমি বিশ্ব দৰবাৰত আমি প্ৰতিষ্ঠা প্ৰকাশ হ'ব লাগিব আৰু পঢ়ুৱৈ সমাজ সৃষ্টি কৰিবৰ কাৰণে এই গ্ৰন্থ সমাজে এইখন গ্ৰন্থমেলাই যথেষ্ট সহায় কৰিব বুলি মই আশা ৰাখিছোঁ এতিয়া পঢ়াৰ যুগ কলমৰ যুগ যিহেতু ইয়াত জ্ঞানৰ যুগ আমি এতিয়া পঢ়া অধ্যয়ন কৰিব লাগিব আৰু জ্ঞান বিলাব লাগিব উঠি অহা প্ৰজন্মক গ্ৰন্থ অধ্যয়নৰ প্ৰতি আকৰ্ষণ কৰিব লাগে তাৰ কাৰণে বহুখিনি চিনেমা হ'ব আমি বুদ্ধি সমাজ সাংবাদিক বন্ধুসকলক আহ্বান জনাইছোঁ যাতে উঠি অহা প্ৰজন্মই গ্ৰন্থ অধ্যয়ন কৰক তেওঁলোকৰ মানুহৰ প্ৰতি দায়িত্ব সমাজৰ প্ৰতি দায়িত্ব
এইবিলাক ইয়াতে জ্ঞানৰ যেতিয়া পৰিসৰ বৃদ্ধি হ'ব সেইখিনি উপলব্ধি হ'ব। আমি এখন সুন্দৰ কাৰ্বি আংলং পাম ভৱিষ্যতে, য'ত আগতে অশান্তি জৰ্জৰিত কাৰ্বি আংলং এতিয়া শান্তিৰ পৰিৱেশ ঘূৰি আহিছে, উন্নয়নৰ চাৰিওফালে জোঁৱাৰ বৈছে। গতিকেলৈ মই ভাবোঁ যে ই হ'ব আৰু এখোপ আগবঢ়াব এই গ্ৰন্থমেলাৰ যোগেদি, আৰু ইয়াতে যথেষ্টখিনি পঢ়ুৱৈ সমাজ প্ৰকাশক আমি সকলো ইয়াতে বৃদ্ধি হ'ব, মই তাকে আশা কৰিছোঁ।